2020 চনৰ সাহিত্য একাডেমী বঁটা ঘোষণা কৰা হ'ল। ডক্টৰ অপূৰ্ব কুমাৰ শইকীয়ালৈ সাহিত্য একাডেমী বঁটা, বেংক ছটা শীৰ্ষক গল্প সংকলনখনৰ বাবে এই বঁটা তেওঁলৈ আগবঢ়োৱা হৈছে। সাহিত্য একাডেমী লাভ কৰা দ্বিতীয়গৰাকী চিকিৎসক শইকীয়া। ESIC মডেল হস্পিটেল বেলতলা গুৱাহাটীৰ তেওঁ মুখ্য চিকিৎসক হিচাপে কৰ্মৰত। কবি দ্বিজেন কুমাৰ দাসলৈ সাহিত্য একাডেমী যুৱ বঁটা আগবঢ়োৱা হৈছে। মেঘ ঘোঁৰা কাব্য সংকলনৰ বাবে যুৱ বঁটা আগবঢ়োৱা হৈছে দাসলৈ। ইফালে বড়ো ভাষাৰ বাবে প্ৰয়াত ধৰণীধৰ ৱাৰীলৈ সাহিত্য একাডেমী বঁটা। গৌদিনাই লামায়াও গৌদান আগান গদ্য সংকলনৰ বাবেই ধৰণীধৰ ৱাৰীলৈ আগবঢ়োৱা হৈছে সাহিত্য একাডেমী বঁটা। আজি দিল্লীত সাহিত্য একাডেমীয়ে এক প্ৰেছ বিজ্ঞপ্তি যোগেদি এই বঁটাৰ কথা ঘোষণা কৰে। মুঠ 20টা ভাষালৈ এই বঁটা আগবঢ়োৱা হৈছে। আৰু অসমীয়া ভাষাৰ বিচাৰক মণ্ডলীত আছিল প্ৰদীপ আচাৰ্য, নিত্য বৰা আৰু হৰে কৃষ্ণ ডেকা। বড়ো ভাষাত আছিল ফুকন চন্দ্ৰ বসুমতাৰী, তীৰেণ বড়ো আৰু অঞ্জলি দৈমাৰী। সাহিত্য একাডেমীয়ে আজি 20টা আধুনিক ভাৰতীয় ভাষাত এই বঁটা ঘোষণা কৰিছে। 7খন কবিতা পুথি, 4খন উপন্যাস, 5খন গল্প সংকলন, 2খন নাটক, 1খন আত্মজীৱনী আৰু 1খন কাব্যগ্ৰন্থৰ লেখকক এই বঁটা প্ৰদান কৰা হৈছে। বঁটা পোৱাসকলক দিয়া হ'ব 1খন কপাৰৰ ফলক, 1খন শ্বল আৰু 1,00,000 টকা। দিল্লীত এই বঁটা প্ৰদান কৰা হ'ব। যেতিয়া ভাল লাগিছে আৰু অৱশ্যে মোৰ নিৰ্দিষ্ট পাঠক আছিলেই, পাঠকৰ মৰম চেনেহ মই পাইছোৱেই আৰু সামগ্ৰিকভাৱে পাঠকৰ লগত মোৰ এটা যোগসূত্ৰ আছে, ঘনিষ্ঠ এটা মানসিক সংযোগো আছে। কিন্তু আজি বঁটাপ্ৰাপ্তিয়ে এটা স্বীকৃতি প্ৰদান কৰিলে আৰু সেইটোৱে মোক আনন্দিত কৰিছে। এইকাৰণে যে অন্তত মোক ভাল পোৱা মানুহখিনি বা মোৰ যিখিনি পাঠক যাৰ লগত মই নিজকে চিনাক্ত কৰোঁ বা আইডেণ্টিফাই কৰোঁ, তেওঁলোক সুখী হৈছে কাৰণে মোৰ ভাল লাগিছে। মই নিজাকৈতো সুখী হৈছোৱেই আৰু সেইকাৰণে সুখৰ মানে পৰিধিটো বাঢ়িছে অলপ। চিকিৎসাৰ ক্ষেত্ৰত মই কিছুমান ত্যাগ কৰিবলগীয়া হৈছে সাহিত্যৰ স্বাৰ্থত, আৰু যিহেতু সাহিত্য মোৰ প্ৰথম প্ৰেম আছিলে, মই শ্ৰেণীতে প্ৰথম গল্পটো লিখিছিলো জীৱনৰ আমাৰ নগাঁও চৰকাৰী উচ্চতৰ মাধ্যমিকৰ উদয় বুলি আলোচনীখনত, আৰু তাৰপিছত মই চিকিৎসকো হ'লো, চকু বিশেষজ্ঞ হ'লো, কেন্দ্ৰীয় চৰকাৰৰ মই এতিয়া মুখ্য চিকিৎসা বিষয়া হৈ আছো শ্ৰম বিভাগত। গতিকে নিশ্চয় মোৰ দিগদাৰ হৈছে, নোহোৱা নহয়, কিন্তু সময় উলিয়াব পাৰিছো কাৰণ কিবা এটা বস্তু ভাল পালে তাৰ কাৰণে সময় দিবই লাগিব আৰু সেই সময়টো উলিয়াবও পাৰি। টাইম মেনেজমেণ্টৰ কথা আছে, সময় কেনেকৈ ব্যৱহাৰ কৰিব লাগিব ভাল ধৰণে, সেইটো মই অলপ অকণমান আয়ত্ব কৰিছো হয়তো, সেইকাৰণে মই পাৰিছো দুইটা আচলতে সমান্তৰালভাৱে লৈ যাবলৈ সক্ষম হৈছো বুলি ভাবোঁ আৰু নিজকে। আৰু এই বঁটাপ্ৰাপ্তিৰ খবৰে আচলতে মোক বুলিয়ে নহয়, মোৰ পৰিয়ালবৰ্গক লগতে মোৰ সৈতে যুক্ত হৈ থকা প্ৰায় ধৰক মোৰ সুহৃদ অনুজ অগ্ৰজ আটাইকে হয়তো সুখী কৰিছে। আৰু এই নিৰ্বাচনৰ বাবে যিসকলে নিৰ্বাচন কৰিলে তেখেতসকলকো মোৰ তৰফৰ পৰা কৃতজ্ঞতা ধন্যবাদ জ্ঞাপন কৰিছোঁ। এতিয়া অনুভৱ বুলি ক'লে এতিয়া বৰ মিশ্ৰিত এটা অনুভৱ হৈছে। আচলতে মই ঘৰ পোৱাহিয়ে নাই, মই গাড়ী চলাই আহি আছো এঠাইৰ পৰা, ৰৈ দিব লগা হৈছে। নিঃসন্দেহে সুখী কৰিছে আৰু দায়িত্ব বাঢ়িছে। আচলতে সেই দায়িত্বৰ প্ৰতি এই খবৰটিয়ে মোক সজাগ কৰিব আৰু সজাগ কৰি ৰাখিব প্ৰতিনিয়ত, আৰু তাৰ বাবে মই সাজু থাকিব লাগিব। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ যাদু। হিমন্তৰ যাদুত খুব কমিল টিকট বঞ্চিত বিধায়কৰ। নিশাটোৰ ভিতৰতেই ওলট পালট হৈ গ'ল সকলো। মেনেজ হ'ল হোজাৰ বিধায়ক শিলাদিত্য দেৱ, নলবাৰীৰ বিধায়ক অশোক শৰ্মা, কমলপুৰৰ বিধায়ক সত্যব্ৰত কলিতা আৰু তেজপুৰৰ বিধায়ক বৃন্দাবত গোস্বামী। অভিমান হে ঘৰৰ ল'ৰা উভতিল ঘৰলৈ। শিলাদিত্য দেৱ, অশোক শৰ্মা, সত্যব্ৰত কলিতা আৰু বৃন্দাবত গোস্বামী টিকট নোপোৱাৰ পিছতেই পাতিছিল উভোন, দিছিল হুংকাৰ, লৈছিল দলেদি নিৰ্দলীয় প্ৰতিদ্বন্দ্বিতা কৰাৰ কথা। পিছে হঠাৎ সলনি হ'ল দৃশ্যপট, কোনেও নেখেলে নিৰ্বাচন, এদিন আগলৈকে গৰজি থকা নেতা হঠাৎ হ'ল মৌন। আঁৰত কি ৰহস্য? নকলেও হ'ব মন্ত্ৰী হিমন্তৰ চমকৰ কথা। হিমন্তই নোৱাৰা কাম একোৱেই নাই। শিলাদিত্যক বুজাবলৈকে শুকুৰবাৰে হঠাৎ শিলাদিত্যৰ ঘৰত ভুমুকি মাৰিছিল মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই, আৰু তাৰ পিছতেই চতুৰ হিমন্তৰ কথাৰ পাক।
ইয়াৰ পৰৱৰ্তী পৰ্যায়ত শিলাদিত্য দেৱক আন দায়িত্ব দলে প্ৰদান কৰিব। গতিকে শিলাদিত্য দেৱৰ টিকেট কাটা হৈছে এইটো ক'ব নালাগে। ৰামকৃষ্ণ ঘোষকহে এইবাৰ দলে প্ৰাৰ্থিত্ব দিছে। ইফালে অগপৰ আন দুই বিধায়ক সত্যব্ৰত কলিতা আৰু বৃন্দাবন গোস্বামীয়েও প্ৰত্যাহাৰ কৰিলে নিৰ্দলীয়ভাৱে নিৰ্বাচন খেলাৰ সিদ্ধান্ত। আৰু বৰ্তমান মই যিহেতু অসম গণ পৰিষদৰ সাধাৰণ সম্পাদকৰ দায়িত্বতে আছোঁ, গতিকে দলে যি নিৰ্দেশ দিব সেই হিচাপে মই কাম কৰি যাম। নাই পদত্যাগ ঘোষণা কৰিছিলোঁ, কিন্তু দলে সেই পদত্যাগপত্ৰ গ্ৰহণ কৰা নাই, মোক পূৰ্বৰ নিচিনাকৈ কাম কৰি যাবলৈ আহ্বান জনাইছে। বহু শুভাকাংক্ষীৰো আহ্বান, মই সংসদীয় ব্যৱস্থাৰ পৰা আকৌ ৰাইজৰ মাজলৈ যাব লাগে। অসম গণ পৰিষদ মানে অসমৰ ৰাইজ, অসমৰ ৰাইজ মানে অসম গণ পৰিষদ। সঁচাকৈয়ে অসমৰ ৰাজনীতিৰ চাণক্য হিমন্তৰ বাবে অসাধ্য যেন একো নাই। হাতৰ দিলিকতেই মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দূৰ কৰিছে দলীয় বিসম্বাদ। টিকট নাপাই ক্ষুণ্ণ হৈ থকা পুৰণি আৰ এছ এছ কৰ্মী অশোক শৰ্মাও এতিয়া সাজু জয়ন্ত মল্ল বৰুৱাক নিৰ্বাচনত সহায় কৰিবলৈ। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ৰাজ্যত এতিয়া বলিছে নিৰ্বাচনৰ গৰম বতাহ। যোৰহাটত ভোটযুদ্ধৰ বাবে সাজু হৈছে দুই গোস্বামী। গহপুৰত সমূহ সমৰত দুই বৰা। আনফালে নগাঁৱত চাবলগীয়া হ'ব দুই শৰ্মাৰ যুঁজ। এইবাৰ কেইবাটাও সমষ্টিত আকৰ্ষণীয় হ'ব নিৰ্বাচনী যুঁজ। একে উপাধিৰ প্ৰাৰ্থীয়ে একেটা সমষ্টিতে প্ৰতিদ্বন্দ্বিতা কৰি দৃষ্টি আকৰ্ষণ কৰিছে ভোটাৰৰ। এই সমষ্টিসমূহৰ ভিতৰত অন্যতম হ'ল নগাঁৱত ৰূপক শৰ্মা বনাম শান্তনু শৰ্মা, গহপুৰত ৰিপুণ বৰা বনাম উৎপল বৰা, যোৰহাটত হিতেন্দ্ৰ নাথ গোস্বামী বনাম ৰাণা গোস্বামী, নাহৰকটীয়াত লুৰণজ্যোতি গগৈ বনাম তৰংগ গগৈ, ঢকুৱাখানাত নৱ দলেই বনাম পদ্মলোচন দলেই, ৰহাত শশীকান্ত দাস বনাম বিষ্ণু দাস, হাফলঙত নিৰ্মল লাংথাচা বনাম নন্দিতা লাংথাচা, সৰুপথাৰত বিশ্বজিৎ ফুকন বনাম ৰাজু ফুকন, জোনাইত ভুৱন পেকু বনাম হেমহৰি প্ৰসন্ন পেকু, শদিয়াত বলিন চেতিয়া বনাম লক্ষীণ চন্দ্ৰ চেতিয়া। এনেদৰে এইকেইটা সমষ্টিত নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হৈছে একে উপাধিৰ ৰথী মহাৰথী। ইতিমধ্যে এই সমষ্টিসমূহত তুংগত উঠিছে নিৰ্বাচনী প্ৰচাৰ। কোনে কাক ৰণত পেলায় সেয়া স্পষ্ট হ'ব অহা 2 মে'ত। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু প্ৰাইম টাইম 18ৰ সেই অংশলৈ যোৱাৰ পূৰ্বে পুনৰ সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। অতি সোনকালে উভতি আহিম। বিৰতিৰ পাছতে এটা ব্ৰেকিং নিউজ। মহানগৰীত জব্দ হৈছে বুজন পৰিমাণৰ নগদ ধন। গড়চুক আৰক্ষীয়ে জব্দ কৰিলে 12,64,000 টকা। দুটা পৃথক অভিযানত জব্দ হৈছে এই ধনৰাশি। প্ৰথমটো অভিযানত চঞ্চল চৌহান নামৰ এজন লোকৰ পৰা জব্দ হ'ল 9,00,000 টকা। এতিয়ালৈ ধনৰ উৎস সম্পৰ্কে আৰক্ষীক পতিয়ন নিয়াব পৰা নাই চঞ্চল চৌহানে। আন এক অভিযানত গড়চুক আৰক্ষীয়ে জব্দ কৰিছে 3,64,000 টকা। তীৰ্থপ্ৰতিম দাস নামৰ এজন যুৱকৰ পৰা জব্দ কৰা হৈছে এই ধনৰাশি। বৰমাৰ শান্তিপুৰত ঘৰ তীৰ্থপ্ৰতিম দাসৰ। তীৰ্থপ্ৰতিম দাসেও দেখুৱাব পৰা নাই ধনৰ উৎস সম্পৰ্কীয় কোনো নথি পত্ৰ। ইতিমধ্যে আৰক্ষীয়ে ফ্লাইং স্কোৱাডক গতাই দিছে ধনসহ লোক দুজনক। যিহেতু নিৰ্বাচনী আচৰণ বিধি বলবৎ হৈ আছে আৰু কোনো লোকেই 50,000তকৈ অধিক নগদ ধন নিজৰ লগত ৰাখিব নোৱাৰে বা সৰবৰাহ কৰিব নোৱাৰে, আৰু সেই সৰবৰাহকালতেই এনেধৰণে জালত পৰিছে দুজন, আমি আকৌ এবাৰ জনাইছোঁ মহানগৰীত জব্দ হৈছে বুজন পৰিমাণৰ নগদ ধন। গড়চুক আৰক্ষীয়ে জব্দ কৰিলে 12,64,000 টকা। দুটা পৃথক অভিযানত জব্দ হৈছে এই ধনৰাশি। প্ৰথমটো অভিযানত চঞ্চল চৌহান নামৰ এজন লোকৰ পৰা জব্দ হৈছে 9,00,000 টকা। এতিয়ালৈ ধনৰ উৎস সম্পৰ্কে কিন্তু আৰক্ষীক পতিয়ন নিয়াব পৰা নাই চঞ্চল চৌহানে। আন এক অভিযানত গড়চুক আৰক্ষীয়ে জব্দ কৰিছে 3,64,000 টকা। তীৰ্থপ্ৰতিম দাস নামৰ এজন যুৱকৰ পৰা জব্দ কৰা হৈছে এই ধনৰাশি। বৰমাৰ শান্তিপুৰত ঘৰ তীৰ্থপ্ৰতিম দাসৰ। তীৰ্থপ্ৰতিম দাসেও দেখুৱাব পৰা নাই ধনৰ উৎস সম্পৰ্কীয় কোনো নথি পত্ৰ। ইতিমধ্যে আৰক্ষীয়ে ফ্লাইং স্কোৱাডক গতাই দিছে ধনসহ লোক দুজনক। ট্ৰেঞ্জেকশ্যন হয় সেইটো টকা, আৰু সেইখিনি ডেইলি টকা বেংকত জমা দিব গৈছিলে, বেংকৰ গেটৰ মুখতে ধৰিছে। আছে আছে আছে, গোটেইখিনি মানি ৰিচিপ্ট, গোটেই প্ৰতিটা কাষ্টমাৰৰ মানি ৰিচিপ্ট আছে। সেইখিনি আমাৰ পৰা বিচাৰিলে আমি এতিয়া গোটেইখিনি আমি দিব পাৰিম, এইটো ক্লেৰিফাই কৰি দিব পাৰিম। কথা পাতিছে যে এতিয়া কৈছে যে আপোনাৰ যোনটো ফ্লাইং স্কোৱাড আছে যোনটো, ইহঁতে আহিব, আহি কিনে অফিচৰ লগত কথা পাতি কিনে তাৰপাছত এইটো ক্লেৰিফাই কৰিম।
রায়পুরত চলি থাকা রোড সেফটি ওয়ার্ল্ড সিরিজের একাদশ খেলখন দক্ষিণ আফ্রিকা লিজেন্ডে ইংল্যান্ড লিজেন্ডক 8 উইকেটত পরাস্ত করে। প্রথমে বেটিং করবলৈ ইংল্যান্ডে 121 রানতেই অল আউট হয়। ইয়ার বিপরীতে দক্ষিণ আফ্রিকার দলটোয়ে 42টা বল খেলিবলৈ বাকি থকা অবস্থাতেই জয়ের বাবে প্রয়োজনীয় রান লাভ করে। স্টক ডিলিভারি অস্টিন আর শোফিন কো আউট কিয়া থা, ও দুসরা গেন্দ থা জব পিচ হোনে কে বাদ তেজি সে আন্দার আই। রায়পুরের শহীদ বীর নারায়ণ সিংহ ইন্টারন্যাশনাল স্টেডিয়ামত চলি থকা রোড সেফটি সিরিজের নিজের তৃতীয়খন খেলত দক্ষিণ আফ্রিকায় ইংল্যান্ডক 8 উইকেটত পরাস্ত করে। ইংল্যান্ডক 121 রানতে সীমাবদ্ধ রাখি দক্ষিণ আফ্রিকায় 2 উইকেটের বিনিময়ত 13 ওভারতেই লক্ষ্যত উপনীত হয়। দক্ষিণ আফ্রিকার ওপেনার ম্যানুয়েল উইক আর এন্ড্রু পুটিকে অতি সুন্দর প্রদর্শনের প্রথম উইকেটত 99 রানের পার্টনারশিপ গড় দিয়ে। দক্ষিণ আফ্রিকার আলভিরো পিটারসন আর ক্যাপ্টেন জন্টুরুচ্চর যুটিয়ে দলটুক বিজয়ের মুখ দেখায়। ইয়ার পূর্বে টসত হারি ইংল্যান্ডে প্রথমে বেটিং করবলৈ গৈ 18 ওভার 1টা বলত আটাইকেইটা উইকেট হেরুয়াই সংগ্রহ করে 121 রান। ইনিংসর আরম্ভণিতে হোল থেকত পড়া ইংল্যান্ডে 18 রানতে ফিল্ড মাস্টার রূপত প্রথমটো উইকেট হেরুয়াই। মাস্টারে 1টাও রান সংগ্রহ করব নোৱাৰাকৈ আউট হয়। কেবল প্রথম ভাগতে ইংল্যান্ডে 4টাকৈ উইকেট হেরুয়াই। অবশ্য ক্রিজত পিটারসন থাকালৈকে দর্শক সকল উৎসাহিত হয়ে আছিল। প্রায় 2 বছরের মূরত রোড সেফটি সিরিজের জড়িয়ে প্রত্যাবর্তন হওয়া পিটারসনে প্রথম ওভারতে 4টা বাউন্ডারি কোবাই নিজের ফর্মর পরিচয় দিয়ে। যদিও দীঘলীয়া সময়লৈ খেলিবলৈ সক্ষম নহল পিটারসন। দক্ষিণ আফ্রিকার থান্ডি সাবলালাই অতি সুন্দর বলিংরে 28 রানত 3টা উইকেট লাভ করে। তেওঁৰ এই সুন্দর প্রদর্শনৰ বাবে মেন অফ দ্য ম্যাচ খিতাপ লাভ করে। দক্ষিণ আফ্রিকায় 3খন ম্যাচৰ 2খনতে জয়লাভ কৰিছে। এই জয়ৰ পাছত তেওঁলোকে 4 পইণ্ট লাভ কৰিবলৈ সক্ষম হল। ইংল্যান্ডে এই টুর্নামেন্টের 3খন খেলৰ এই প্রথম পরাজয়। পয়েন্টের তালিকাত দক্ষিণ আফ্রিকায় বর্তমান তৃতীয় স্থান লাভ করে আছে। তেরো মার্চত ইন্ডিয়া লিডার্সের মুখোমুখি হব দক্ষিণ আফ্রিকা। রায়পুরের যুগল তিবাৰীর রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। আর এয়া আছিল আজির প্রাইম টাইম 18। নমস্কার।